মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ ওচৰত লৈ আহিছোঁ ক্লাছ ছিক্সৰ সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ 4 নম্বৰ চেপ্টাৰটো। তোমালোকৰ 4 নম্বৰ চেপ্টাৰটো হৈছে পৃথিৱীৰ প্ৰধান মণ্ডলসমূহ। ছাত্ৰ ছাত্ৰীসকল, আজি এই চেপ্টাৰৰ কুৱেশ্যন এনচাৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম। আহাচোন তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকৰ প্ৰথমে অনুশীলনীত দিয়া 1 নম্বৰ কুৱেশ্যন এনচাৰখিনি আলোচনা কৰিব ওলাইছোঁ। তোমালোকৰ 1 নম্বৰ কুৱেশ্যনটো হৈছে তলৰ প্ৰশ্নবোৰৰ উত্তৰ চমুকৈ দিয়া। প্ৰথমটো কুৱেশ্যন হৈছে পৃথিৱীৰ প্ৰধান 4টা মণ্ডল কি কি। উত্তৰটো হৈছে পৃথিৱীৰ প্ৰধান 4টা মণ্ডল হ'ল স্থলমণ্ডল, জলমণ্ডল, বায়ুমণ্ডল আৰু জীৱমণ্ডল। এইবাৰ আহিছোঁ তোমালোকৰ দ্বিতীয়টো কুৱেশ্যনলৈ। তোমালোকৰ দ্বিতীয়টো কুৱেশ্যন হৈছে পৃথিৱীৰ মহাদেশবোৰৰ নাম কি কি। উত্তৰটো হৈছে পৃথিৱীৰ মহাদেশবোৰৰ নাম হ'ল এছিয়া, ইউৰোপ, আফ্ৰিকা, উত্তৰ আমেৰিকা, দক্ষিণ আমেৰিকা, ওচেনিয়া আৰু এণ্টাৰ্কটিকা বা কুমেৰু মহাদেশ। এইবাৰ আহিছোঁ তোমালোকৰ পিছৰটো কুৱেশ্যন। সম্পূৰ্ণৰূপে দক্ষিণ গোলাৰ্ধত পৰা মহাদেশখনৰ নাম কি। উত্তৰটো হৈছে সম্পূৰ্ণৰূপে দক্ষিণ গোলাৰ্ধত পৰা মহাদেশখনৰ নাম হৈছে কুমেৰু মহাদেশ। এইবাৰ আহিছোঁ তোমালোকৰ পিছৰটো কুৱেশ্যন। বায়ুমণ্ডলৰ বিভিন্ন স্তৰবোৰৰ নাম কি কি। উত্তৰটো হৈছে বায়ুমণ্ডলৰ বিভিন্ন স্তৰবোৰৰ নাম হৈছে টপ'স্ফিয়াৰ, ষ্ট্ৰেটোস্ফিয়াৰ, মেছ'স্ফিয়াৰ আৰু থাৰ্ম'স্ফিয়াৰ। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আহিছোঁ তোমালোকৰ পিছৰটো কুৱেশ্যনলৈ। জীৱৰ বাবে বায়ুমণ্ডল কিয় প্ৰয়োজনীয়। উত্তৰটো হৈছে জীৱৰ বাবে বায়ুমণ্ডল অতি প্ৰয়োজনীয় অংগ। ই জীৱৰ বাবে প্ৰয়োজনীয় শ্বাস প্ৰশ্বাসৰ বাবে বায়ু যোগান ধৰাৰ উপৰিও সূৰ্যৰ পৰা বিকৃত হোৱা অতি বেঙুনীয়া ৰশ্মিৰ কুপ্ৰভাৱৰ পৰা জীৱ জগতক ৰক্ষা কৰে। এইবাৰ আহিছোঁ পিছৰটো কুৱেশ্যনলৈ। মহাসাগৰসমূহৰ নাম কি কি। উত্তৰটো হৈছে মহাসাগৰসমূহৰ নাম হ'ল প্ৰশান্ত মহাসাগৰ, আটলাণ্টিক মহাসাগৰ, ভাৰত মহাসাগৰ, উত্তৰ মহাসাগৰ আৰু দক্ষিণ মহাসাগৰ। এইবাৰ আহিছোঁ তোমালোকৰ পিছৰটো কুৱেশ্যন, 1 নম্বৰৰ একদম লাষ্টৰ কুৱেশ্যন। জীৱমণ্ডলত মানুহে কি কি পৰিৱৰ্তন সাধন কৰিছে। উত্তৰটো হৈছে জীৱমণ্ডলত মানুহে অপৰিকল্পিতভাৱে ঘৰ দুৱাৰ, কল কাৰখানা, নদী বান্ধ আদি নিৰ্মাণ কৰি জীৱমণ্ডলৰ অন্তৰ্গত বায়ু, পানী, মাটি প্ৰদূষণ কৰি জীৱমণ্ডলৰ পৰিৱৰ্তন সাধন কৰিছে। লগতে কাৰ্বন ডাই অক্সাইড গেছৰ পৰিমাণ বৃদ্ধি কৰি গোলকীয় উত্তাপ বৃদ্ধি কৰিছে। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আহিছোঁ তোমালোকৰ 2 নম্বৰ কুৱেশ্যনলৈ। 2 নম্বৰ কুৱেশ্যনটো হৈছে শুদ্ধ উত্তৰটোত শুদ্ধ চিন দিয়া। প্ৰথমটো কুৱেশ্যন হৈছে এছিয়া মহাদেশক ইউৰোপক পৃথক কৰা পৰ্বতমালা 1 এণ্ডিছ, 2 হিমালয়, 3 ইউৰাল। মানে কুৱেশ্যনটোত সুধিছে কোনটো পৰ্বতমালাই এছিয়া মহাদেশ আৰু ইউৰোপ মহাদেশক পৃথক কৰিছে। এতিয়া উত্তৰটো হ'ব কি, ইউৰাল পৰ্বতমালা। ইউৰাল পৰ্বতমালাই কি কৰিছে, এই দুখন মহাদেশক পৃথক কৰিছে। পিছৰটো কুৱেশ্যন হৈছে শতকৰা হিচাপত বায়ুমণ্ডলত আটাইতকৈ বেছি থকা উপাদানবিধ। অপশ্যনত দিছে নাইট্ৰজেন, অক্সিজেন, 3 নম্বৰ দিছে কাৰ্বন ডাই অক্সাইড। উত্তৰটো হৈছে নাইট্ৰজেন। কুৱেশ্যনটো সুধিছে মানে বায়ুমণ্ডলত আটাইতকৈ বেছি শতকৰা হিচাপে কোনটো গেছ আছে, কোনটো গেছ হ'ল এতিয়া নাইট্ৰজেন। 4 নম্বৰ কুৱেশ্যনটো দিছে, 3 নম্বৰ কুৱেশ্যনটো, কঠিন শিলাৰে গঠিত পৃথিৱীৰ প্ৰধান মণ্ডলটো। অপশ্যনত দিছে বায়ুমণ্ডল, 2 নম্বৰ জলমণ্ডল, 3 নম্বৰ হৈছে স্থলমণ্ডল। উত্তৰটো হৈছে স্থলমণ্ডল। একেবাৰে লাষ্টৰ কুৱেশ্যনটোলৈ আহোঁ। একেবাৰে লাষ্টৰ কুৱেশ্যনটো হৈছে আটাইতকৈ বৃহৎ মহাদেশ হ'ল। অপশ্যনত দিছে আফ্ৰিকা, এছিয়া আৰু ওচেনিয়া। উত্তৰটো হৈছে এছিয়া। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ এইটো চেপ্টাৰৰ কুৱেশ্যন এনচাৰ ইমানেই আছিল।
তোমালোকৰ যদি এই মই দিয়া কুৱেশ্যন এনচাৰসমূহ চাই তোমালোকে ভাল পাইছা আৰু উপকৃত হৈছোঁ বুলি ভাবিছা তেন্তে মোৰ চেনেলটোত এটা ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, কমেণ্ট কৰিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা। লগতে ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ যদি কিবা বুজাত অসুবিধা থাকে তেন্তে কমেণ্টৰ যোগে মোৰ লগত যোগাযোগ কৰিব পাৰিবা। ধন্যবাদ।